হয়, আজি ধন ঐশ্বর্য অধিষ্ঠাত্রী দেবী লক্ষ্মী পূজা, আৰু এইবেলি আজি আৰু কালি দুটা দিনত লক্ষ্মী পূজা কৰা হ'ব। সেইবাবে ৰাজ্যজুৰি লক্ষ্মী পূজাক লৈ ব্যাপক প্ৰস্তুতি চলিছে। আৰু মই উপস্থিত আছোঁ ঢেকীয়াজুলিৰ পাণবাৰীস্থিত মা লক্ষ্মী শিল্পালয়ত। আৰু ইয়াতো ইয়াৰ যিসকল মৃৎশিল্পী আছে তেওঁলোকে লক্ষ্মী যি মূৰ্তি, এই মূৰ্তি বিক্ৰীৰ বাবে সাজু কৰিছে, কিয়নো এই বছৰ আজি আৰু কালি দুটা দিনত লক্ষ্মী পূজা কৰা হ'ব। আৰু ইয়াত যিসকল মৃৎশিল্পী আছে তেওঁলোকে লক্ষ্মী মূৰ্তি নিৰ্মাণ কৰি বিক্ৰীৰ বাবে সাজু কৰিছে। আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ, যিহেতু এইবেলি আজি আৰু কালি দুটা দিন, 16 আৰু 17 অক্টোবৰ দুটা দিনত লক্ষ্মী পূজা উদযাপন কৰা হ'ব। আৰু এনেধৰণে এয়া হৈছে ঢেকীয়াজুলিৰ পাণবাৰীস্থিত যি মা লক্ষ্মী শিল্পালয়, এই মা লক্ষ্মী শিল্পালয়ত এনেধৰণে এইসকল মৃৎশিল্পীয়ে এনেধৰণে লক্ষ্মী মূৰ্তি ইয়াতে সাজু কৰিছে বিক্ৰীৰ বাবে। আৰু মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ। লক্ষ্মী পূজাক লৈ আজি ঢেকীয়াজুলিতো এনেধৰণে ব্যাপক উৎসাহ উদ্দীপনা পৰিলক্ষিত হৈছে, আৰু এনেধৰণে তেওঁলোকে সাজু কৰিছে এইসমূহ লক্ষ্মী মূৰ্তি বিক্ৰীৰ বাবে। মই কথা পাতিম ইয়াৰ যিগৰাকী স্বত্বাধিকাৰী আছে ৰতন পাল, তেখেতৰ সৈতে। দাদা, কি ক'ব, আজি আৰু কালি এইবাৰ লক্ষ্মী পূজা দুদিন পৰিছে, দুদিনত লক্ষ্মী পূজা পৰাত আমাৰ কামত অলপ অসুবিধা হৈছে, যিহেতু দুৰ্গা পূজাৰ পিছত আৰু সময় আমাৰ বেছি নাথাকে, মাত্ৰ 4-5 দিন আমি কাম কৰিব পাৰোঁ। সেইকাৰণে খুব ব্যস্ততাৰ মাজত আছোঁ আমি। খুব মানে কিমানটা বনাইছিলোঁ এইবছৰ? 50টা মূৰ্তি বনাইছোঁ লক্ষ্মী মূৰ্তি, সময় পোৱা নাই কাৰণে। অইন বছৰ এনেই 60-70টা বনাওঁ, এইবছৰ 50টা বনাইছোঁ। কিমানৰ পৰা কিমান দাম এইবিলাক? আপোনাৰ 4000 টকাৰ পৰা নিম্নতম 1500 টকালৈ আছে সৰু চাইজৰ। হয়, 1500 টকাৰ পৰা 4000 টকালৈকে 50টা বনাইছোঁ। হয়, নিশ্চয়কৈ। আৰু এই বছৰ যিহেতু দুদিন লক্ষ্মী পূজা হ'ব আৰু তেওঁলোকো কিছু অসুবিধাত পৰিছে, সেইবাবে এনেধৰণে ইয়াতে বিক্ৰীৰ বাবে সাজু কৰিছে ঢেকীয়াজুলিৰ মা লক্ষ্মী শিল্পালয়ৰ ইয়াৰ দৃশ্য দেখাইছোঁ। ধন ঐশ্বৰ্যৰ অধিষ্ঠাত্ৰী দেৱী লক্ষ্মী পূজাৰ বাবে ঢেকীয়াজুলিতো এনেধৰণে প্ৰস্তুতি চলিছে। আৰু ইয়াত তেওঁলোকে এনেধৰণে 50টা মূৰ্তি ইয়াতে সাজু কৰিছে বিক্ৰীৰ বাবে। 1500 টকাৰ পৰা 4000 টকা পৰ্যন্ত এইসমূহ মূৰ্তিৰ দাম নিৰ্ধাৰণ কৰিছে ঢেকীয়াজুলিৰ মা লক্ষ্মী শিল্পালয়ৰ এইসকল মৃৎশিল্পীয়ে। আৰু মই পোনে পোনে দৃশ্যাংশ দেখুৱাইছোঁ, এয়া হৈছে ঢেকীয়াজুলি পাণবাৰীস্থিত যি মা লক্ষ্মী শিল্পালয়, মা লক্ষ্মী শিল্পালয়ত এনেধৰণে 50টা মূৰ্তি সাজু কৰিছে এইসকল মৃন্ময় শিল্পীয়ে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।